নেচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে সৰুপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সমদল। সৰুপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী একতা সভাৰ উদ্যোগত আৰু ধনক্ৰী মহকুমাৰ প্ৰশাসন আৰু সৰুপথাৰ পৌৰসভাৰ সহযোগত শনিবাৰে সৰুপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে নেচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে এক সজাগতামূলক সমদল উলিয়ায়। সমদলৰ জৰিয়তে তেওঁলোকে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক যাতে সৰুপথাৰ অঞ্চলৰ কোনো ব্যৱসায়ীয়ে নিচাজাতীয় দ্ৰব্য বিক্ৰী নকৰে তাৰ প্ৰতি আহ্বান জনায়। নিচাজাতীয় দ্ৰব্য সেৱনৰ ফলত বৰ্তমান সময়ত বহুতো কম বয়সীয়া ছাত্ৰ ছাত্ৰীয়ে নানান ৰোগত আক্ৰান্ত হৈ অকালতে মৃত্যু সাৱটিবলগীয়া হৈছে আৰু সেয়েহে উঠি অহা প্ৰজন্মক এইসমূহ নিচাজাতীয় দ্ৰব্যৰ পৰা আঁতৰত ৰাখি এখন সুস্থ সমাজ গঠন কৰাৰ ক্ষেত্ৰত এই সমদলৰ যোগেদি সজাগতাৰ সৃষ্টি কৰে। ধনশ্ৰী মহকুমাৰ আখাৰী শিক্ষানুষ্ঠান সৰুপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত আৰু ধনশ্ৰী মহকুমা প্ৰশাসন আৰু ধনশ্ৰী পৌৰসভাৰ সহযোগত আজি সৰুপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে নিচাজাতীয় দ্ৰব্য সজাগতা সমদলৰ দ্বাৰাই মই সকলো সৰুপথাৰ নগৰৰ সকলো ব্যৱসায়ী পাণ দোকানী দাদাসকলক আহ্বান জনাইছোঁ যে অনাগত দিনত বিদ্যালয় তথা মহাবিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেখেতলোকক যিকোনো নিচাজাতীয় দ্ৰব্য যেনে চিগাৰেট, গুটখা, চিখৰ, কেপি এনেধৰণৰ নিচাযুক্ত দ্ৰব্য বিক্ৰী নকৰে। কাৰণ 13-14 বছৰ বয়সত যদি এনেকুৱা নিচাজাতীয় দ্ৰব্য সেৱন কৰিব ধৰে অনাগত দিনত তেখেতলোকৰ স্বাস্থ্যৰ ভালে থাকিব জানো সেইটো আমি এতিয়াই উপলব্ধি কৰিব পাৰোঁ। বৰ্তমান সময়ত বিভিন্ন ৰোগত আক্ৰান্ত হৈ কম বয়সীয়া যুৱকসকল এই নিচাজাতীয় দ্ৰব্য সেৱন কৰাৰ ফলত মৃত্যুৰ মুখত আঁকোৱালি ল'বলগীয়া হৈছে। এই ক্ষেত্ৰত আমি মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ তৰফৰ পৰা আৰু মহাবিদ্যালয়ৰ NSS আৰু NCC কেডেটছে সকলো সৰুপথাৰ নগৰৰ ব্যৱসায়ী দাদাসকলক আহ্বান জনাইছোঁ যাতে অনাগত দিনত বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক নিচাজাতীয় দ্ৰব্য বিক্ৰী নকৰে আৰু আমি আশাবাদী এই পদক্ষেপ সকলোৱে আঁকোৱালি ল'ব আৰু আমাৰ এই পদক্ষেপ সফল হ'ব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। নিচাযুক্ত মাদক দ্ৰব্যৰ বিৰুদ্ধে যিটো সজাগতা ৰেলী উলিয়াইছে সেইটো আচলতে আমিও মহকুমা প্ৰশাসন আৰু আমাৰ মাজত পৌৰপতি মহোদয়াও আছে, আমিও তেওঁলোকক সহযোগ কৰিছোঁ। আচলতে স্কুলীয়া ছাত্ৰ ছাত্ৰী বা কলেজৰ ছাত্ৰ ছাত্ৰীসকলে নিচাযুক্ত দ্ৰব্যৰ পৰা যাতে বিৰত থাকে তাৰ বাবে এইটো ওলোৱা হৈছে আৰু আমাৰ ফালৰ পৰা আমি অনুৰোধ জনাম বিশেষকৈ দোকানসমূহক যদিও তেওঁলোকেও যাতে অকণমান যদি কলেজীয়া ছাত্ৰ ছাত্ৰীসকলক নিচাযুক্ত দ্ৰব্য চিগাৰেট হওক বা গুটখা আদি পদাৰ্থ যাতে তেওঁলোকে বিক্ৰী নকৰে সেইটো আমাৰ এটা অনুৰোধ, এটা বিনম্ৰ অনুৰোধ যাতে ছাত্ৰ ছাত্ৰীসকলক বা আমাৰ নতুন প্ৰজন্মক আমি এইবিলাক বস্তুৰ পৰা দূৰত ৰাখিব পাৰোঁ। আৰু মই পুনৰবাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক ধন্যবাদ জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকলে যিটো নিচাযুক্ত পদাৰ্থবিলাক দোকানবিলাকত যাতে চেল কৰিব নোৱাৰে সেইটোৰ কাৰণে সজাগতামূলক এটা ৰেলী ওলাইছে। তাত এইটো বহুত ভাল পদক্ষেপ তেওঁলোকে গ্ৰহণ কৰিছে আৰু এখন জাননী বনোৱা হৈছে। জাননীখনত এইটো যাতে ছাত্ৰ ছাত্ৰীসকলক এই নিচাযুক্ত পদাৰ্থ বিক্ৰী কৰা নহয় তাৰ বাবে আমাৰ ফালৰ পৰা অনুৰোধো কৰা হৈছে আৰু এইটো আমি দোকানে দোকানে প্ৰতি লগাইছে ল'ৰা ছোৱালীবিলাকে। আৰু আমি সমাজখনত যাতে নিচাযুক্ত পদাৰ্থ ল'ৰা ছোৱালীবিলাকে সেৱন নকৰে তাৰ কাৰণে আমি কেনেকৈ তেওঁলোকক সজাগ কৰিব পাৰোঁ সেইটো কৰিব পাৰিলে নতুন প্ৰজন্ম, কাৰণ নিচা কৰিব বিচাৰিলে বহুত ধৰণৰ নিচা আছে, কিবা খেল ধেমালিত তেওঁলোকে নিজকে এংগেজ কৰি ল'ব লাগে এনেকুৱা নিচা নকৰি। আৰু যেনেকৈ বেংগলোৰ ছাইডত ল'ৰা ছোৱালীবিলাকে গাখীৰ খায় আৰু ইয়াতে কেলে এইবিলাক পেকেট বা বেলেগ ড্ৰাগছ এইবিলাক সেৱনত আকৃষ্ট হৈছে ল'ৰা ছোৱালী, সেইটো যাতে তেওঁলোকে ৰোধ কৰক তাৰ কাৰণে প্ৰশাসনে কিছুমান ষ্টেপ লৈছে, বহুত ভাল কৰিছে। তাৰ লগতে প্ৰতিজন ল'ৰা ছোৱালীৰ মাতৃ পিতৃও সজাগ হোৱা উচিত, তেওঁলোকে তেওঁ ল'ৰা ছোৱালী ক'ত গৈছে কি কৰিছে সেইটো অলপ ধ্যান ৰাখক। দুদিনমান আগতে আমি চিলড্ৰেন পাৰ্কতো আমি দেখিছিলোঁ ছোৱালীবিলাকে ঘৰৰ পৰা ক্লাছ কৰিম বুলি আহে কিন্তু ক্লাছ বাংক কৰি পাৰ্কত বহি থাকে গৈ, গতিকে পাৰ্কৰ স্কুলৰ সময়ত বা কলেজৰ সময়ত যাতে কলেজত উপস্থিত থাকি ক্লাছবিলাক কৰে আৰু পাৰ্কত গৈ এইবিলাক নকৰি
কারণ মাক দেউতাকে বহুত আশা আকাংক্ষা এটা লৈ লৰা ছোৱালীক ডাঙৰ দীঘল কৰিছে, পঢ়িবলৈ পঠিয়াইছে। গতিকে নিজৰ মাক দেউতাকৰ কাৰণে এইটো তেওঁলোকে নিচা নকৰি পঢ়াত যাতে মনোযোগটো লগায় সেইটো আমি বিচাৰিছোঁ। 17 ডিচেম্বৰ সদৌ বিশ্বজুৰি নিচাজাতীয় দ্ৰব্যৰ বিৰোধিতা সজাগতা সভা আহ্বান কৰা হৈছে। তাৰ ফলশ্ৰুতিস্বৰূপে সৰুপথাৰ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত ধনশ্ৰী প্ৰশাসনৰ সহযোগত আৰু লগতে ধনশ্ৰী টাউন কমিটিৰ সহযোগত এটি সমদল সৰুপথাৰ মহাবিদ্যালয়ৰ ভিতৰৰ পৰা উলিওৱা হৈছে। উক্ত সমদলৰ জৰিয়তে আমি ৰাইজক বা বিভিন্ন ছাত্ৰ ছাত্ৰীক জনাব বিচাৰোঁ যে নিচাজাতীয় দ্ৰব্যৰ ব্যৱহাৰৰ ফলত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন দুৰাৰোগ্য বেমাৰ হ'ব পাৰে। গতিকে উক্ত দ্ৰব্য পৰিধান কৰি আমি সকলোৱে জীয়াই থাকিবৰ কাৰণে, ভালদৰে জীয়াই থাকিবৰ কাৰণে উক্ত দ্ৰব্য, নিচাজাতীয় দ্ৰব্য আমি ত্যাগ কৰিব লাগে। আৰু লগতে মহাবিদ্যালয়ৰ সন্মুখত থকা বিভিন্ন দোকানসমূহ আমি তেওঁলোকক সজাগতা কৰিম এই যে তেওঁলোকে নিচাজাতীয় দ্ৰব্য আমাৰ ছাত্ৰ ছাত্ৰীসকলক পুনৰ বিক্ৰী নকৰে আৰু লগতে বিভিন্ন ব্যক্তিকো বিক্ৰী নকৰিবৰ কাৰণে আমি তেওঁলোকক অনুৰোধ জনাম। আমাৰ উদ্দেশ্য এয়াই।